হেবলা পর্যায় পার হই মানে বহুত পুরনা হল গই বহুত পুরনা আপনার এক্সপেরিয়েন্স কক সন এক্সপেরিয়েন্স কক মোর মানে এক্সপেরিয়েন্স কি কম এটা মো বহুত খিনি মানু ভাল হইছে আর মো রেকি জৰিয়তে ভাল কইছো মই ভাল করা নাই আসলতে রেকি ভাল কইছে হ্যাঁ আঠু বিক ভাল হ্যালো ফ্রেন্ডস কি খবর আশা করিছো সকলোৱে ভালেই পুনৰবাৰ সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা ব্লগলৈ আৰু আজি ব্লগটো একেবাৰে ব্যতিক্ৰমী হবলৈ গৈ আছে কিনো ব্যতিক্ৰমী হবলৈ গৈ আছে আপোনালোকে গম পাই থাকিব চাই থাকিব ভিডিঅটো আৰু এইয়া আমি পাই গলোহি যলৈ আহি আছিলোঁ মৈত্ৰী বিবাহ ভৱন হোটেল ডিও ভালন্তি এয়া চাওক যথেষ্ট এখন ডাঙৰ মানে হোটেল হয় ইয়ালৈ কিয়নো আহিছোঁ কিয় আহিব লগা হ'ল আপোনালোকক মই জনাই আছোঁ চাই থাকিব আপোনালোকে সোমাই ভিতৰলৈ আহি আছোঁ আৰু সোমাই দেখিছোঁ ইমান চেণ্ডেল জোতা মানুহ বহুত আছে ভিতৰত কিনো হৈছে কিয় আহিছোঁ আপোনালোকৰো চাগে জানিব মন গৈ আছে জনাই আছোঁ বাৰু আপোনালোকক আৰু বাহিৰত জোতা চেণ্ডেল দেখিয়ে অনুমান কৰিব পাৰিছিলোঁ যে কিমান মানুহ হ'ব পাৰে চাওক কিমান মানুহ হৈছে ইয়াতে এনেকৈ বহি আছে সকলোৱে আমি আহি আছিলোঁ একচুৱেলি আজি শিৱসাগৰলৈ আহি আছিলোঁ শিৱসাগৰত মানে ৰেইকিৰ চেমিনাৰ আছে তালৈ আহি আছিলোঁ আৰু আপোনালোকক দেখুৱালোৱে অলৰেডি কিমান মানুহ হৈছে মানে সকলোৱে এতিয়া বহি আছোঁ ষ্টাৰ্ট হোৱা নাই ষ্টাৰ্ট হ'ব আৰু বাকী আপোনালোকক পাছত লগ পাই আছোঁ আৰু হয়তো আপোনালোকে ৰেকি কি ভালদৰে হয়তো সকলোৱে নাজানিবও পাৰে হয়তো কিছুমানে জানে আৰু যিবিলাকে নাজানে আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব মই আপোনালোকক পাছত লগ পাই সকলোখিনি কৈ আছোঁ বাকী চাই থাকিব ভিডিঅ'টো আপোনালোকে এইফালে ভণ্টিও আছে কেনেকুৱা লাগিছে ইমান ভাল লাগিছে মানে ক'বলৈ ভাষা নাই ইমান ধুনীয়া গুৰুমাৰ আৰু বাকী ভিতৰুৱা কি সেইখিনিতো শ্বেয়াৰ কৰিব নোৱাৰি সেয়া লাঞ্চ টাইম হয় বাকী লাঞ্চ কৰি লওঁ বাকী লগ পাই আছোঁ চাই থাকিব লাঞ্চ কৰি মেলি আহিলোঁ এতিয়া অকণমান মানে ৰেষ্ট লৈছোঁ আৰু বহি আছোঁ বাকী আৰম্ভ হ'বই এতিয়া আকৌ ষ্টাৰ্ট হ'বই গুড মৰ্ণিং এভৰিওৱান কি খবৰ একচুৱেলি সিদিনাৰ ভিডিঅ'টো সামৰিবলৈ থাকি গ'ল আপোনালোকে সকলোৱে চাগে গমেই পাইছে মানে ৰেইকিৰ বিষয়ে অকণমানকৈ হ'লেও গম পাইছে একচুৱেলি কি হ'ল ৰেইকিৰ মানে যিটো মানে বস্তু হয় সেইটো আমাৰ সমাজত মানে আগৰ পৰাই প্ৰচলিত আছে কিন্তু এতিয়া বেছি মানে প্ৰচলিত হৈছে আমাৰ ইয়াত মানে অসমত মানে বাহিৰত মানে প্ৰায় প্ৰচলিত আগৰ পৰাই হৈ আছে আৰু এতিয়াও যথেষ্ট মানে পৰিমাণে প্ৰচলিত হৈ আছে একচুৱেলি আমাৰে সৌভাগ্য বুলি ক'ব লাগিব কাৰণ ৰেইকি শিকিবলৈ আমি সুবিধাকণ পালোঁ বহুত দিনৰ পৰা মানে শিকিবলৈ বিচাৰি আছিলোঁ কিন্তু আমি পোৱা নাছিলোঁ সেই সৌভাগ্যকণ আৰু এতিয়া আমি পালোঁ গুৰুমা ৰূপাঞ্জলি সতনামীৰ ওচৰত তেওঁক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁৰ যোগেদি আমি শিকিবলৈ সুবিধাকণ পালোঁ আৰু একচুৱেলি মই শিকাৰ উদ্দেশ্য মানে হ'ল মেইনলি একচুৱেলি মই ডিঙিৰ এটা প্ৰব্লেমত মানে ভুগি আছিলোঁ আজি দুবছৰমান হ'ল মোৰ মানে ডিঙিত কিবা লাগি থকা ভাৱ হয় মানে বহুত ডক্টৰক দেখাইছোঁ দেখাবলৈ বাকী নাই সকলোৱে কয় একো বেমাৰ নাই একো বেমাৰ নাই তেনেকৈ কয় কিন্তু মই বহুত কষ্ট পাওঁ বহুত মানে অশান্তি পাওঁ মই ৰাতি ৰাতি শুব নোৱাৰোঁ উশাহ নোপোৱা নোপোৱা নিচিনা লাগে মৰিম মৰিম এনেকুৱা ভাৱ লাগে ভয় লাগে খুব মানে বহুত কষ্টত মানে আছোঁ সেইকাৰণে মই ভাবিলোঁ এই ৰেইকিৰ যি মানে মহাজাগতিক শক্তি এয়া মই শিকি লৈ নিজৰ ক্ষেত্ৰত মানে এয়া যাতে মই সুফল পাওঁ তাৰ কাৰণেই মই শিকিবলৈ বেছি আগ্ৰহী হ'লোঁ ৰেইকিৰ বিষয়ে একচুৱেলি মোতকৈ আপোনালোকৰ আগত ৰেইকিৰ খুবেই অভিজ্ঞ এগৰাকী বৰ্তমান মোৰ লগত আছে তেওঁৰ পৰাই আহকচোন জানিবলৈ চেষ্টা কৰোঁ একচুৱেলি কি বস্তু কি হয় কেনেকুৱা ধৰণৰ সকলোখিনি তেওঁৰ মুখেদিয়ে আমি জানিবলৈ চেষ্টা কৰোঁ গতিকে আহক আৰু এইফালে এয়াই হৈছে বৌ ৰোজমণি খনিকৰ মানে ৰেইকিৰ মানে বহুত এক্সপিৰিয়েঞ্চ বুলি ক'ব পাৰি এওঁৰ আছে বহুত পুৰণা আজি শিকা কিমান দিন হ'ল বৌ মোৰ দুবছৰ হোৱা নাই আৰু দুবছৰ হওঁ আৰু ন হয় দুবছৰ হৈ গ'ল শিকা গতিকে কিমানখিনি এক্সপিৰিয়েঞ্চ হ'ব পাৰে আপোনালোকে ভাবি চাওক
বাকী এই বৌ মুখেৰে জানো আহকচোন ৰেইকিৰ বিষয়ে। আচলতে ৰেইকি একচুৱেলি কি হয় বস্তুটো অকণমান বুজাই কৈ দিয়কচোন। ৰেইকি হৈছে এক মহাজাগতিক শক্তি। হয়, ইয়াৰ ৰেইকিৰ জৰিয়তে সকলো ৰোগৰ চিকিৎসা কৰা হয়। যিখিনি মানে জন্মতে আহে সেই ৰোগখিনি ভাল মানে সম্পূৰ্ণ আৰোগ্য নহয়। তাৰমানে জ্বৰ ৰোগ মানে জন্মতে যিখিনি ৰোগ আহে সেই ৰোগখিনি সম্পূৰ্ণ আৰোগ্য নহয়, কিন্তু জন্মৰ পাছত যিখিনি ৰোগ হয় যেনেকুৱা ৰোগ নহওক লাগিলে মানে সকলো ৰোগ ভাল হৈ যায়। হয় হয়, আচলতে ৰেইকি মানে হৈছে মানে মহাজাগতিক প্ৰাণ শক্তি হয়। এইটো একো মানে বেলেগ একো নহয়, একো বস্তু নহয়, এইটো মানে মহাজগতৰ এটা মানে শক্তি আমি নিজৰ হাতৰ মাধ্যমলৈ আনিব পাৰোঁ ধ্যানৰ জৰিয়তে, হয়নে? হয়। আৰু এই বস্তুটো একচুৱেলি আমাৰ মাজলৈ খুব সহজ মানে সহজভাৱে মানে আমি যাতে শিকিব পাৰোঁ সেই পদ্ধতিটো একচুৱেলি মানে লৈ আহিছিলে মিকাও উচুই, হয়নে? হয়, মিকাও উচুই তেওঁ লৈ আহিছিলে, তেওঁ জাপানৰ আছিলে। তেওঁ বহুত কষ্টৰ বিনিময়ত, বহুত সাধনা কৰাৰ বিনিময়ত মানে এই বস্তুটো তেওঁ মানে পাইছিলে। তেওঁ 21 দিন যেতিয়া ধ্যান কৰি আছিলে, হয়নে, তেওঁৰ মানে অৱস্থা একদম বেয়া হৈ গৈছিলে ধ্যান কৰোঁতে। আৰু ধ্যান কৰি থকাৰ পাছত 21 দিন যেতিয়া কমপ্লিট হৈছিলে তেওঁ নিজেই নিজক সুস্থ কৰি তুলিছিলে, হয়নে? আৰু তেওঁ যেতিয়া ধ্যান কৰি আছিলে পৰ্বতৰ ওপৰত, তাৰ পৰা যেতিয়া নামি আহিছিলে তেওঁৰ আঙুলি যেতিয়া ভাগি গৈছিলে মানে তেজ ওলাইছিলে, সেয়া তেওঁ নিজেই নিজক স্পৰ্শ কৰি মানে ৰেইকি দিছিলে, ভাল হৈ গৈছিলে। তেওঁ তেতিয়া আচৰিত হৈ গৈছিলে আৰু তেতিয়াই তেওঁ ভাবিছিলে যে তেওঁৰ যিটো যাত্ৰা আছিলে সেই যাত্ৰাটোত তেওঁ সফল হলো বুলি তেওঁ নিজকে ভাবিছিলে। আৰু সেয়াই হৈছে ৰেইকি স্পৰ্শ চিকিৎসা। আৰু স্পৰ্শ নকৰাকৈও কিছুমান চিকিৎসা কৰিব পৰা হয়, সেইবিলাক মানে পৰ্যায়ক্ৰমে পাই যায়, পৰ্যায়ক্ৰমে পাই যায়। আৰু এই বৌটো সেইবিলাক পৰ্যায় পাৰ হৈ মানে বহুত পুৰণা হলগৈ। আপোনাৰ এক্সপিৰিয়েঞ্চ কওকচোন, এক্সপিৰিয়েঞ্চ কওক। মোৰ মানে এক্সপিৰিয়েঞ্চ কি কম, এতিয়া মোৰ বহুতখিনি মানুহ ভাল হৈছে আৰু মোৰ ৰেইকিৰ জৰিয়তে ভাল কৰিছো, মই ভাল কৰা নাই আচলতে, ৰেইকিয়ে ভাল কৰিছে। এতিয়া আঁঠুৰ বিষ ভাল হৈছে, তাৰপিছতে মেন্সৰ প্ৰব্লেম ভাল হৈছে, তেনেকে দি কাহৰ মানে যেনেকুৱা নহওক আৰু মই সিমানখিনি ভাল কৰিছো আৰু ভাল হৈছে আৰু। বিষ, ডায়েবেটিছ, হাৰ্টৰ ভাল হৈছে, মানে প্ৰত্যেকটো বেমাৰে মানে য'ৰ পৰা আহিছে তলৈ যাবই লাগিব। ৰেইকি এনেকুৱা এটা মাধ্যম, য'ৰ পৰা ৰোগ আহিছে তালৈ পুনৰ উভতি যাবই লাগিব। বাৰু, পাছত অহা ৰোগ আৰু। হয় হয়, বাকী মানে মই এতিয়াতো প্ৰথম ডিগ্ৰী লৈছো, প্ৰথম ডিগ্ৰী একচুৱেলি এক্সপিৰিয়েঞ্চটো সঁচাকে মানে মানে বুজাব নোৱাৰি, ইমানেই সুন্দৰ এটা এক্সপিৰিয়েঞ্চ, মানে সঁচাকে মানে খুব ভাল লাগিলে প্ৰথম এক্সপিৰিয়েঞ্চটো। নেক্সট আকৌ আমাৰ কেতিয়ালৈ টাইম হয় মানে ছেকেণ্ড ডিগ্ৰী ল'বৰ কাৰণে, তাকে। আৰু যিমান একচুৱেলি ইজি হয় বস্তুটো, যিমান ইজি সিমান টাফো আছে, হয়নে? নিয়মখিনি নিয়ম বহুত নিয়ম নীতি মানি চলিব লাগিব। মাছ মাংস কণীৰ চাহ মিঠা বস্তু এইবিলাক একো খাব নোৱাৰি, ময়দা পাব নোৱাৰা বস্তু এইবিলাক একো খাব নোৱাৰি 21 দিন। যিমান ইজি সিমান টাফো হয় বস্তুটো। বাকী সেয়াই আছিলে ৰেইকি, আৰু আপোনালোকে ভিডিঅ' পাই থাকিব। আৰু প্ৰমাণ হিচাপে ময়ে আছো, মোৰ বেমাৰটোৰ বিষয়েতো আপোনালোকক ক'লোৱেই, মই নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বাকী সেয়াই আছিলে ৰেইকিৰ বিষয়ে, আপোনালোকৰ লগত সকলোখিনিতো শ্বেয়াৰ কৰিলৈ আপোনালোকে নিশ্চয় গম পালে এতিয়া, অৱশ্যে জানেই আজিকালি সকলোৱে ন, মানে তাৰ ভিতৰতে যি হয়তো কিছুমানে নাজানিবও পাৰে, গতিকে আপোনালোকে যিসকলে জনা নাছিলে ৰেইকিৰ বিষয়ে গমেই পালে। আৰু বাকী হয়তো ৰেইকিৰ বিষয়ে কওঁতে মেলোতে বহুতখিনি ভুলো হ'ব পাৰে, মানে ক্ষমা কৰি দিব যিসকল অভিজ্ঞ হয়, বেয়া কমেণ্ট নিদিব, যি বহুত অভিজ্ঞবিলাক আছে, হয়নে? মানে নজনাটো শিকাই দিলে ভাল পাম আমি। হয়, মানে ক্ষমা কৰি দিব। আৰু পুনৰবাৰ গুৰুমা, ৰূপাঞ্জলি আৰু সতনামীলৈ মানে ধন্যবাদ জ্ঞাপন কৰিছো, কাৰণ তেওঁৰ যোগেদিয়ে আমি ৰেইকি শিকিবলৈ সক্ষম হলো ন, এইটো তেওঁৰ আণ্ডাৰতে শিকা গুৰুমা, ৰূপাঞ্জলি আৰু সতনামী, গতিকে তেওঁলৈ পুনৰবাৰ আমি ধন্যবাদ জ্ঞাপন কৰিছো। আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছো, দুদিন লগ লগাই এটা ভিডিঅ' বনাইছো দেই। বাকী পুনৰ লগ পাম সকলোকে নতুন এটা ভিডিঅ'ৰ সৈতে, আজিলৈ আহিছো, ধন্যবাদ।